নমস্কাৰ মই প্ৰণীতা সুতিয়া লৈ আহিছো ৰাষ্ট্ৰীয় পৰ্যায়ৰ এক গুৰুত্বপূৰ্ণ খবৰ ইতিমধ্যে সকলোৱে জানে ধনাঢ্য ব্যক্তিসকলৰ ভিতৰত নিম্নগামী হল আদানীৰ স্থান সপ্তম স্থানলৈ গ'ল বিশ্বৰ ভিতৰত আদানী আৰু আদানীৰ সমান্তৰালকৈ দেশ এতিয়া ডুবিছে কি কি কোম্পানীলৈ ডুবিল আদানী ডিটেইলছ আমি লৈ আহিছো এই মুহূৰ্তত টাইমেটৰ দৰ্শকক দেখুৱাব বিচাৰিছো আদানী ডুবিছে আৰু দেশো ডুবাইছে কেৱল SBI আৰু LIC নে কি কি কোম্পানী আদানী লৈ ডুবিছে আমি দেখুৱাব বিচাৰিম Research report of ভয়ংকৰ তথ্য প্ৰকাশ পাইছে কোটি কোটি জনতাক ডুবাব আদানী ইতিমধ্যে আদানীৰ সমান্তৰাল কৈ বহু জনতা ডুবিবলৈ গৈ আছে যিসকল লোকে ইতিমধ্যে এনআইচিত তেওঁলোকে ধন থৈছিল তেওঁলোক ডুবিব শেহতীয়া ৰিপৰ্ট অনুসৰি 22,000 কোটি টকা আদানীয়ে ডুবাইছে এলআইচিৰ 22,000 কোটি টকা ইতিমধ্যে ডুবিছে আৰু আদানীয়ে বিনিয়োগ কৰা চূড়ান্ত কোম্পানী কেইটা হৈছে আদানী ট্ৰান্সমিশ্যন আদানী গ্ৰীণ এনাৰ্জি আদানী টোটেল গেছ আদানী পাৱাৰ আদানী ৱেলফেয়াৰ আদানী পোর্টস ইত্যাদি সকলো ডুবিছে বুলি জানিব পৰা গৈছে বন্ধ হোৱাৰ পথত আদানী এণ্টাৰপ্ৰাইজেছ শেহতীয়াকৈ বন্ধ হোৱাৰ পথত বুলি আমি লাভ কৰিছোঁ তথ্য শুক্ৰবাৰে শেহতীয়াকৈ এই ৰিপৰ্ট প্ৰকাশ পাইছে বিক্ৰী হৈছে আদানীৰ ষ্টক আগন্তুক 7টা দিনলৈকে বিক্ৰী হৈ থাকিব বুলি জানিব পৰা গৈছে অৰ্থাৎ নিলামৰ পথত আছে সম্পূৰ্ণৰূপে চাপৰ সন্মুখীন হৈছে বেংকিং চক্ৰ যিকেইটা বেংকিং চক্ৰত আদানীয়ে বিনিয়োগ কৰিছিল সেইকেইটা বেংকিং চক্ৰ যথেষ্ট চাপৰ সন্মুখীন হৈছে হেঁচা প্ৰয়োগ কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব আদানীয়ে বিনিয়োগ কৰা বেংকৰ গ্ৰাহক ইতিমধ্যে আমি পুৱাৰ ভাগৰ পৰা জনাইছিলোঁ ষ্টেট বেংক অফ ইণ্ডিয়াৰ গ্ৰাহকসকল এতিয়া প্ৰভাৱিত হ'ব ইয়াৰ জৰিয়তে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে বহুকেইটা বেংক ডুবিব দেশৰ কোটি কোটি LIC গ্ৰাহক ইতিমধ্যে উল্লেখ কৰিছোঁ LIC যিসকলে ধন থৈছিল বা LIC গ্ৰাহকসকলৰ বাবে এটা বেয়া খবৰ আছে আদানীৰ সমান্তৰালকৈ তেওঁলোকো ডুবিবলৈ গৈ আছে 24 জানুৱাৰীত হিণ্ডেনবাৰ্গৰ ৰিচাৰ্চ ৰিপৰ্টত এই ভয়ংকৰ তথ্য প্ৰকাশ পাইছে ইতিমধ্যে উল্লেখ কৰিছোঁ হিণ্ডেনবাৰ্গ কি হিণ্ডেনবাৰ্গে ইতিমধ্যে এই ক্ষেত্ৰত ৰিচাৰ্চ ৰিপৰ্ট তৈয়াৰ কৰিছিল আৰু ৰিপৰ্টত প্ৰকাশ পাইছে ভয়ংকৰ তথ্য আদানীৰ ষ্টক বিক্ৰী অব্যাহত থাকিব অহা 7 দিনলৈ আদানীৰ বহু ষ্টক বিক্ৰী হৈ আছে বুলি জানিব পৰা গৈছে বিক্ৰী হৈ থাকিব আগন্তুক 7টা দিন অৰ্থাৎ 1 সপ্তাহ পৰ্যন্ত আৰু ষ্টক্স বক্সৰ গৱেষণাৰ মুৰব্বী মনীষ চৌধুৰীয়ে কৈছে যোৱা দুদিন ধৰি নিম্নগামী হৈছে আদানীয়ে বিনিয়োগ কৰা কোম্পানী যোৱা দুদিন ধৰি সুৰাসুৰে কমিছে ষ্টক সম্পূৰ্ণৰূপে আদানী এতিয়া দেউলীয়া হৈ গৈছে আমেৰিকাৰ হিণ্ডেনবাৰ্গ ৰিচাৰ্চত কোৱা হৈছে আঁতৰি থকা উচিত বিনিয়োগকাৰীসকল যিসকলে আদানীৰ কোম্পানীত বিনিয়োগ কৰিছিলে তেওঁলোক এতিয়া আঁতৰি থকা উচিত তেওঁলোকে যিমান বিনিয়োগ কৰিলে কৰিলে নতুনকৈ যদি বিনিয়োগ কৰে তেওঁলোক যথেষ্ট লোকচানৰ সন্মুখীন হ'ব বুলি উল্লেখ কৰিছে ভয়ংকৰ ৰিপৰ্ট সাজু কৰিছিল হিণ্ডেনবাৰ্গৰ আৰু হিণ্ডেনবাৰ্গৰ ৰিপৰ্টে কৈছে যে আদানীয়ে বহুকেইটা কথা লুকুৱাইছিল আদানীয়ে আচলতে কেনেধৰণে কেলেংকাৰী সংঘটিত কৰিছিল আদানীৰ ফলত কেনেধৰণে আচলতে সম্পূৰ্ণৰূপে ডুবিছে বহু গ্ৰাহকৰ বাবে এটা সমস্যাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আদানীৰ বাবে হিণ্ডেনবাৰ্গৰ সেই ৰিপৰ্টত কোৱা হৈছে উল্লেখ কৰিব লাগিব কোভিড অতিমাৰীৰ সময়ত যিহেতু বহু বিনিয়োগকাৰীৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছিল আৰু তাৰ পাছতে কেনেধৰণে বিপৰ্যয়ৰ সৃষ্টি হৈছিল আদানীয়ে বিনিয়োগ কৰা কোম্পানীসমূহ এতিয়া সম্পূৰ্ণৰূপে ডুবিছে কি কি কোম্পানী ইতিমধ্যে আমি কৈ আছোঁ বন্ধ হোৱাৰ পথত আছে আদানী এণ্টাৰপ্ৰাইজেছ সম্পূৰ্ণৰূপে বন্ধ হ'বলৈ গৈ আছে বুলি জানিব পৰা গৈছে বহুকেইটা কোম্পানী ইতিমধ্যে গৈছে আদানী গ্ৰীণছ আদানী এণ্টাৰপ্ৰাইজেছ সকলো বন্ধ হ'ব বিক্ৰী হৈ আছে বৰ্তমান আদানীৰ ষ্টক সম্পূৰ্ণৰূপে দুদিন ধৰি বিক্ৰীৰ পথত আৰু অহা 7 দিনলৈ অৰ্থাৎ 1 সপ্তাহ পৰ্যন্ত আদানীৰ ষ্টকসমূহ বিক্ৰী হ'ব বুলি জানিব পৰা গৈছে LIC গ্ৰাহকসকলৰ বাবে যথেষ্ট ভয়ংকৰ খবৰ চাপৰ সন্মুখীন হৈছে বেংকিং চক্ৰ ষ্টেট বেংক অফ ইণ্ডিয়াৰ লগতে ICICI বেংকৰ ক্ষেত্ৰতো এই ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব আদানীয়ে বিনিয়োগ কৰা বেংকৰ গ্ৰাহক অৰ্থাৎ ষ্টেট বেংক অফ ইণ্ডিয়াৰ গ্ৰাহকসকল কিছু প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলৈ গৈ আছে বহু ক্ষেত্ৰত তেওঁলোকৰ হয়তো প্ৰত্যাহ্বান হ'ব ডুবিব দেশৰ কোটি কোটি LIC গ্ৰাহক ইতিমধ্যে LIC গ্ৰাহকসকলে বাবে এই বিশেষ বেয়া খবৰটো দিয়া হৈছে হিণ্ডেনবাৰ্গৰ ৰিপৰ্টৰ জৰিয়তে হিণ্ডেনবাৰ্গৰ ৰিপৰ্টত উল্লেখ কৰা হৈছিল শুক্ৰবাৰে যিখন ৰিপৰ্ট তেওঁলোকে সাজু কৰিছিল সেই ৰিপৰ্টত কোৱা হৈছে যে LIC সম্পূৰ্ণৰূপে ডুবন্ত হৈছে 24 জানুৱাৰীত হিণ্ডেনবাৰ্গে সেই বিশেষ ৰিপৰ্টটো দিছিল আদানীৰ ষ্টক বিক্ৰী অব্যাহত থাকিব বুলি জানিব পৰা গৈছে অহা 7 দিন পৰ্যন্ত আদানীৰ ষ্টক বিক্ৰী হৈ থাকিব আৰু বিশ্বৰ ধনাঢ্য ব্যক্তিসকলৰ ভিতৰত আদানী সম্পূৰ্ণৰূপে এতিয়া 7 নম্বৰ স্থানলৈ গুচি গৈছে আদানীৰ 5টাকৈ বিশেষ কোম্পানী ইতিমধ্যে ডুবিছে ষ্টকছ বক্সৰ গৱেষণা মুৰব্বী মনীষ চৌধুৰীয়ে কৈছে যে যোৱা দুদিন ধৰি নিম্নগামী হৈছে আদানীয়ে বিনিয়োগ কৰা কোম্পানী আৰু আমেৰিকাৰ হিণ্ডেনবাৰ্গ ৰিচাৰ্চত কোৱা হৈছে যে আঁতৰি থকা উচিত বিনিয়োগকাৰীসকল এয়া আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এটা ব্ৰেকিং নিউজ আমি জনাইছোঁ যথেষ্ট এটা বেয়া খবৰ বুলি ক'ব লাগিব LIC গ্ৰাহকসকলৰ বাবে বেয়া খবৰ ষ্টেট বেংক অফ ইণ্ডিয়াৰ গ্ৰাহকসকলৰ বাবে বা আদানী গ্ৰীণছত যিসকল লোক জড়িত হৈ আছিল তেওঁলোকৰ বাবেও বেয়া খবৰ আদানী পৰ্টছত যিসকল লোক জড়িত হৈ আছিল তেওঁলোকৰ বাবেও এইটো এটা বেয়া খবৰ নিশ্চিতভাৱে এটা ভয়ংকৰ খবৰ দেশৰ কোটি কোটি জনতাৰ বাবে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব আদানীয়ে বিনিয়োগ কৰা বেংকৰ গ্ৰাহক শেহতীয়া ৰিপৰ্ট অনুসৰি 22,000 কোটি টকা ডুবাইছে আদানীয়ে